মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ প্ৰথম যিটো পাঠ এক নম্বৰ পাঠ পৰিয়াল নামৰ যিটো পাঠ দি আছে তোমালোকৰ সেই পাঠটিৰ অনুশীলনীৰ প্ৰশ্নোত্তৰবোৰ আলোচনা কৰিম তোমালোকৰ অনুশীলনীত কি কি প্ৰশ্ন আছে বোলাচোন চাওঁ তোমালোকৰ অনুশীলনীৰ এক নম্বৰত দি আছে চমু উত্তৰ দিয়া চাৰিটা প্ৰশ্ন দিয়া আছে প্ৰশ্নকেইটা চাওঁ ব'লাচোন ক নম্বৰ পৰিয়াল এটা কোনে পৰিচালনা কৰে খ অনিতাৰ পৰিয়ালৰ সদস্য কেইজন ঘ অনিতাৰ পৰিয়ালটো কোনটো পৰিয়ালৰ অন্তৰ্গত ঘ সহাংকুৰ পৰিয়ালটো কি পৰিয়াল ব'লাচোন আমি এতিয়া প্ৰশ্নকেইটাৰ উত্তৰসমূহ কৰোঁ তোমালোকৰ এক নম্বৰ কৰ প্ৰশ্নটো আছিল যে পৰিয়াল এটা কোনে পৰিচালনা কৰে ইয়াৰ উত্তৰ কি হ'ব পৰিয়াল এটা পৰিয়ালৰ মুৰববীয়ে পৰিচালনা কৰে তাৰপিছত খ নম্বৰ প্ৰশ্নটো আছিল অনিতাৰ পৰিয়ালৰ সদস্য কেইজন সেইটো হ'ব অনিতাৰ পৰিয়ালৰ সদস্য আঠজন গ নম্বৰ প্ৰশ্নটো আছিল অনিতাৰ পৰিয়ালটো কোনটো পৰিয়ালৰ অন্তৰ্গত ইয়াৰ উত্তৰ হ'ব অনিতাৰ পৰিয়ালটো যৌথ পৰিয়ালৰ অন্তৰ্গত ঘ নম্বৰ প্ৰশ্ন আছিল শহাংকুৰ পৰিয়ালটো কি পৰিয়াল ইয়াৰ উত্তৰ হ'ব শহাংকুৰ পৰিয়ালটো একক পৰিয়াল ত এতিয়া দুই নম্বৰ প্ৰশ্নত তোমালোকৰ কি দি আছে চোৱাচোন তোমালোকৰ দুই নম্বৰত খালী ঠাই পূৰ কৰা দি আছে চাৰিটা প্ৰথম ক নম্বৰত কি দি আছে চোৱা সমাজৰ এটা প্ৰাথমিক গোট হ'ল ডেজ এইটো কি হ'ব জানানে পৰিয়াল লিখিবা পৰিয়াল সমাজৰ এটা প্ৰাথমিক গোট হ'ল পৰিয়াল খ নম্বৰ পৰিয়াল এটা শৃংখলাবদ্ধভাৱে চলিবৰ বাবে প্ৰতিটো পৰিয়ালৰ বাবে নিজা নিজা ডেছ থাকে পৰিয়াল এটা শৃংখলাবদ্ধভাৱে চলিবৰ বাবে প্ৰতিটো পৰিয়ালৰ বাবে নিজা নিজা কি থাকে কিছুমান নীতি নিয়ম লিখিবা কিছুমান নীতি নিয়ম ঘ নম্বৰ সহাংকুৱে ধুনীয়া ডেছ আঁকে সহাংকুৱে ধুনীয়া কি আঁকে ছবি ইয়াত লিখিবা ছবি ঘ শিক্ষয়ত্ৰীয়ে সহাংকুক সাধুকথা ডেছেৰে বুজায় শিক্ষয়ত্ৰীয়ে সহাংকুক সাধুকথা কেনেকৈ বুজাই ইংগিত আৰু অংগভংগীৰে ইয়াত লিখিবা ইংগিত আৰু অংগভংগীৰে শিক্ষয়ত্ৰীয়ে সহাংক সাধুকথা ইংগিত আৰু অংগভংগীৰে বুজায় তোমালোকৰ তিনি নম্বৰত কি দি আছে চোৱা তিনি নম্বৰত দি আছে উত্তৰ লিখা চাৰিটা প্ৰশ্ন দিয়া আছে প্ৰথমে আমি প্ৰশ্নবোৰ চাই লওঁ ব'লা ক নম্বৰত আছে একক পৰিয়াল বুলিলে কি বুজা খ শহাংকুৱে কিয় ইংগিতেৰে কথা পাতে ঘ যৌথ পৰিয়াল বুলিলে কি বুজা ঘাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত কি কি কৰে এতিয়া বলাচোন উত্তৰসমূহ চাওঁ তোমালোকৰ তিনি নম্বৰ কৰ প্ৰশ্নটো আছিল যে একক পৰিয়াল বুলিলে কি বুজা ইয়াৰ উত্তৰ লিখিবা যি পৰিয়ালত কেৱল মাক দেউতাক আৰু তেওঁলোকৰ ল'ৰা ছোৱালী একেলগে থাকে তেনে পৰিয়ালকে একক পৰিয়াল বোলে তাৰপিছত খ নম্বৰ প্ৰশ্নটো আছিল শহাংকুৱে কিয় ইংগিতেৰে কথা পাতে ইয়াৰ উত্তৰ লিখিবা শহাংকুৱে ভালকৈ কথা ক'ব নোৱাৰে বাবে ইংগিতেৰে কথা পাতে গ নম্বৰ প্ৰশ্নটো আছিল যৌথ পৰিয়াল বুলিলে কি বুজা ইয়াৰ উত্তৰ লিখিবা যি পৰিয়ালত ককাক আইতাক খুড়াক খুৰীয়েক পেহীয়েক মাক দেউতাক আৰু তেওঁলোকৰ ল'ৰা ছোৱালী সকলোৱে একেলগে থাকে তেনে পৰিয়ালকে যৌথ পৰিয়াল বোলে তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো আছিলে শহাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত কি কি কৰে ইয়াৰ উত্তৰত লিখিবা সহাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত একেলগে বেঞ্চত বহে পঢ়া শুনা কৰে আৰু নানা ধৰণৰ খেল খেলে এতিয়া চাৰি নম্বৰ প্ৰশ্নটো চোৱা কি দিয়া আছে তলত দিয়া সদস্যসকলৰ সম্পৰ্ক বিচাৰি উলিয়াই ক অংশৰ লগত খ অংশ মিলোৱা এইখিনি আমি মিলাব লাগিব যেনে ইয়াত দেউত এটা কৰি দিয়া আছে ককাৰ দেউতাক ককাৰ দেউতাকক আমি কি কওঁ আজো ককা তেনেকৈ দেউতাৰ ককায়েক দেউতাৰ ককায়েকক আমি কি কওঁ বৰদেউতা এইটো ইয়াত মিলাবা তাৰপিছত দেউতাৰ মাক দেউতাৰ মাক আমি কি বুলি কওঁ আইতা গতিকে এইটো ইয়াত আস্থানী মিলাবা মাৰ ভায়েক মাৰ ভায়েক আমি কি বুলি কওঁ মামা এইটো ইয়াত আস্থানী মিলাবা দেউতাৰ ভনীয়েক দেউতাৰ ভনীয়েকক আমি কি বুলি কওঁ পেহী এইটো ইয়াত আস্থানী মিলাবা মাৰ দেউতাক আমি মাৰ দেউতাক কি বুলি কওঁ ককা সেইটো এক আস্থা নিমিলাবা আৰু তোমালোকে শেষৰ প্ৰশ্ন দিয়া আছে যে তোমালোকৰ নিজৰ নিজৰ পৰিয়ালৰ বিষয়ে পাঁচটাকৈ বাক্য লিখা এইটো তোমালোকে লিখিবাচোন তোমালোকৰ পৰিয়ালৰ সদস্য কেইজন আৰু পৰিয়ালৰ বিষয়ে নিজে এইটো লিখিবলৈ চেষ্টা কৰিবা নোৱাৰিলে মোক কমেণ্ট কৰিবা মইতো তোমালোকক ভিডিঅ' এটা বনাই দিম আৰু যদি মোৰ চেনেলটো প্ৰথম চাইছা তেন্তে ছাবস্ক্ৰাইব কৰি ল'বা আৰু ওচৰতে থকা বেলাইকণটো প্ৰেছ কৰি দিবা যাতে মই দিয়া ভিডিঅ'বোৰ পাই থকা আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবা